থলুৱা চকলেট উদ্যোগ। থলুৱাভাৱে উৎপাদিত চকলেট খেতিৰ ফচলেৰে প্ৰস্তুত চকলেট উত্তৰ পূবৰ প্ৰথমটো চকলেট উদ্যোগটোৰ আনুষ্ঠানিকভাৱে মুকলি হ'ল। মহানগৰীৰ উপকণ্ঠৰ অসম মেঘালয় সীমান্তৱৰ্তী সোণাপুৰৰ মৌপুৰত মুকলি হ'ল উত্তৰ পূবৰ প্ৰথমটো থলুৱাভাৱে উৎপাদিত চকলেট উদ্যোগ মৌকোৱা। ভাৰত চৰকাৰৰ কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰণালয়ৰ যুটীয়া সচিব ডক্টৰ যোগিতা ৰাণাই মুকলি কৰে চকলেট উদ্যোগটো। এইটো আমি পৰীক্ষামূলকভাৱে আজি দুবছৰ আগৰ পৰা উদ্যান শস্য সঞ্চালকালয়ে ইয়াত ককৰ তেখেতসকলে অলপ কৰিছিলে। আমি 50 হেক্টৰলৈ বঢ়াবৰ কাৰণে এটা পৰিকল্পনা লৈছোঁ আৰু যিহেতু তেওঁলোকে ইয়াত তেওঁলোকে ছাকচেছফুল হৈছে, গতিকে আমি প্ৰচেছিং ইউনিটৰ কাৰণেও এটা প্ৰপ'জেল দিছোঁ। জইণ্ট ছেক্ৰেটাৰী বাইদেৱে যথেষ্ট ভাল পাইছে, কৈছে আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা আৰু পুঁজি দিম, কাৰণ এইটো হ'ল জৈৱিকভাৱে উৎপাদিত চকলেট আৰু যিবিলাক চকলেট বজাৰত ওলায় তেওঁ কৈছে সেইটো যিটো তাৰ সোৱাদ সেই সোৱাদটো এইটোৰ মাজত যথেষ্ট ডিফাৰেঞ্চ পাইছে তেওঁলোকে। সোণাপুৰৰ মৌপুৰ অঞ্চলত তেতেলিয়া এগ্ৰ অৰ্গেনিক প্ৰডিউচাৰ কোম্পানী লিমিটেড নামৰ বেচৰকাৰী প্ৰতিষ্ঠানটোৱে পৰীক্ষামূলকভাৱে চকলেট খেতি আৰম্ভ কৰিছে। পৰৱৰ্তী সময়ত বিস্তাৰিত ৰূপত অঞ্চলটোৰ বিভিন্ন ঠাইত এই চকলেট খেতি কৰি সেই খেতিৰ পৰা উৎপাদিত ফলসমূহ বজাৰলৈ উলিয়াই দিয়াৰ প্ৰয়াসেৰে চকলেট নিৰ্মাণ উদ্যোগটো গঢ়ি তোলা হৈছে। সোণাপুৰৰ পৰা মৌচুম বৈশ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।